So hello friends, মোৰ নাম চন্দন আপুনি চাইছে অসম ড্ৰাইভিং স্কুল ইউটিউব চেনেল। তো ফ্ৰেণ্ড মই আজি আপোনালোকক কম কি ৰাতি গাড়ী চলোৱা সময়ত কি ভুল কৰিব নালাগে বা কি ভুল কৰিলে বিপদ হোৱা চান্স বহুত বেছি হৈ যায়। তো ফ্ৰেণ্ড বলক দেৰি নকৰি আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ড চাওক, ৰাতি যেতিয়া আপুনি ড্ৰাইভ কৰিব বা ৰাতি যেতিয়া আপুনি গাড়ী চলাব, প্ৰথমতে মনত ৰাখিব লগা কথা হৈছে আপোনাৰ স্পীড। আপুনি স্পীডটো আপোনাৰ মেইনটেইন কৰি ৰাখক। দিনৰ হিচাপত আপুনি গাড়ী নচলাব, কিয়নো আপুনি নিশ্চয় জানে দিনত বহু দূৰলৈকে দেখা পায়, ৰাতি আপুনি ইমান দূৰলৈকে দেখা নাপাব। তো সেইকাৰণে আপুনি আপোনাৰ স্পীডটো মেইনটেইন কৰক। মোৰ হিচাপত হ'লে আপোনাৰ ছেফ স্পীড হৈছে আপুনি 70 স্পীডত আপুনি ভালদৰে ড্ৰাইভ কৰিব পাৰে। বহুত ধুনীয়া স্পীড, ছেফ স্পীড হয় ৰাতিৰ কাৰণে। দিনত আপুনি কিমান স্পীডত গাড়ী চলাই সেইটো মই নাজানো, বা আপুনি যিখিনি আপোনাৰ কণ্ট্ৰল সেইখিনি স্পীডত আপুনি দিনত চলাব পাৰে, তাৰ কোনো কথা নাই। আপুনি যেতিয়া ৰাতি ড্ৰাইভ কৰিব, তো ৰাতি ড্ৰাইভ কৰিলে আপুনি আপোনাৰ স্পীডটো মেইনটেইন কৰি ৰাখিব। আপুনি যেতিয়া ৰাতি ড্ৰাইভ কৰিব, তো কোনোদিনে আপুনি ৰং ছাইডত ড্ৰাইভ নকৰিব। আপোনাৰ যিটো ছাইড আছে আপুনি সেইটো ছাইডতে ড্ৰাইভ কৰি যাই থাকিব। ৰং ছাইডত ড্ৰাইভ কৰাটো ৰাতি বহুত বেছি ডেঞ্জাৰ হয়, বিশেষকৈ নেশ্যনেল হাইৱেত বা হাইৱেত এনেকুৱা ধৰণৰ অলপ জেগাৰ কাৰণে কিছুমানে কি কৰে, ৰং ছাইডত ড্ৰাইভ কৰে ৰাতি হ'লেও। তো তেনেকুৱা কাম নকৰিব, ৰাতি সেইটো বহুত বেছি ডেঞ্জাৰ হৈ যায়। এতিয়া ড্ৰাইভ কৰে, ৰাতি ড্ৰাইভ কৰা সময়ত মই বহুতক দেখিছোঁ কি বাইক হওক, এনেকুৱা চাৰিচকীয়া হওক, তো সেইবিলাকৰ ড্ৰাইভাৰবিলাকে কি কৰে, হেডলাইটটো আপাৰত দি গৈ থাকে, য'ত আগৰ গাড়ীখনে ছিগনেল মাৰি থাকিলেও তাক বুজি নাপায় বা তাক ডিপাৰত দিব নাজানে। তো সেইকাৰণে কি কৰক, আপুনি যেতিয়া গাড়ী চলাব, তো আপোনাৰ হেডলাইটটো ডিপাৰত দিয়ক, আপাৰটো ইউজ কৰক। আপুনি যেতিয়া আপোনাৰ প্ৰয়োজন হয় তেতিয়া ইউজ কৰক বুলি হয়। মই দেখা পোৱা নাই বা দেখা নাপালে আপুনি আপোনাৰ আগত যদি গাড়ী আছে, আপুনি আপাৰ ইউজ নকৰিব, আপুনি ডিপাৰত গৈ থাকক। লাগে আপুনি অলপ সময় ছাইডত ৰৈ দিয়ক। আপোনাৰ ছাইডত অলপ সময় ৰৈ দিয়াই দি কোনো ক্ষতি নাই। যদি আপুনি আপাৰত গৈ থাকে, আপোনাৰো ক্ষতি হ'ব পাৰে, বা আগৰ পৰা আহি থকা গাড়ী মানুহ যিবিলাক আছে সেইবিলাকৰো ক্ষতি হ'ব পাৰে। তো ফ্ৰেণ্ড ৰাতি যেতিয়া আপুনি ড্ৰাইভ কৰিব, তো তেতিয়া আপুনি আপোনাৰ হেডলাইটটো ডিপাৰত দি গাড়ী চলাব বা ডিপাৰত দি ড্ৰাইভ কৰিব। কিয়নো আপুনি এবাৰ নিজে ভাবি চাওক, আপুনি আপোনাৰ হেডলাইটটো আপাৰত দি কিমানটা মানুহক আপুনি বিপদত পেলাই গৈ আছে। আপুনি আগৰ পৰা যিমানবিলাক মানুহ আহিছে সেইবিলাকৰ ঠাইত এবাৰ আপুনি নিজক ভাবি চাওক, আপুনি তেনেকৈ আহিব লাগিলে আপোনাৰ কিমান অসুবিধা হ'ব। তো সেইটো ভাবি আপুনি ভালদৰে ড্ৰাইভ কৰিব। আপোনাৰ নিজৰ ছেফটিয়ে হৈছে আপোনাৰ বেলেগৰো ছেফটি। আপুনি নিজে যদি ভালদৰে ছেফ হৈ যায়, আপুনি বেলেগকো ছেফ হৈ যাব দিব পাৰিব। তো তেনেকৈ আপুনি ৰাতি ভালদৰে ড্ৰাইভ কৰক। ৰাতি ড্ৰাইভ কৰাৰ সময়ত হেডলাইট ডিপাৰত দি আপুনি ড্ৰাইভ কৰিব। ৰাতি যেতিয়া অভাৰটেকিং কৰিব, তো তেতিয়া আপুনি খুব সাৱধান হ'ব কি আপোনাৰ ভিজিবিলিটি বহুত দূৰলৈকে নহয়। আপোনাৰ ভিজিবিলিটি হৈছে মাথো কম। আপোনাৰ হেডলাইটৰ পোহৰ যিমান দূৰলৈকে যায় তালৈকেও আপুনি ভালদৰে ৰাতি দেখা নাপায়। তো আপুনি যেতিয়া অভাৰটেক কৰিব খুব বেছি ছেফ হ'ব। আপুনি একদম একেবাৰে চিয়'ৰ হৈ অভাৰটেক কৰিব। আৰু ৰাতি অভাৰটেক কৰাৰ সময়ত আপুনি হৰ্ণ দিব, লগতে আপুনি আপাৰ ডিপাৰো ইউজ কৰিব। হেডলাইটৰ বহুত বেছি আপাৰ ডিপাৰো দি আপুনি ইউজ নকৰিব, কিয়নো আগৰ ড্ৰাইভাৰজন কনফিউজ হৈ যাব পাৰে। তো সেইকাৰণে আপুনি আপোনাৰ যেতিয়া হেডলাইটটো আপাৰ ডিপাৰ কৰি এবাৰ দুবাৰ আপাৰ ডিপাৰ কৰি দিয়ক, লগতে আৰু হৰ্ণো দিব। আৰু ফ্ৰেণ্ড এটা কথা মনত ৰাখিব কি যেতিয়া আপুনি অভাৰটেক কৰিব, অভাৰটেক কৰাৰ সময়ত আপোনাৰ হেডলাইটটো যাতে আপাৰত নাথাকে। আপাৰত থাকিলে আগৰ ড্ৰাইভাৰজনৰ বহুত বেছি অসুবিধা হৈ যায়। তো সেইকাৰণে আপুনি কি কৰক, এবাৰ আপাৰ ডিপাৰ কৰি আপোনাৰ হেডলাইটটো ডিপাৰতে ৰাখিব, ডিপাৰত ৰাখিয়ে অভাৰটেক কৰিব। তো ফ্ৰেণ্ড বাছ আজিলৈ ইমানে, লগ পাম পুনৰ এটা নেক্সট ভিডিঅ'ত। আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিব, আৰু যদি মোক কিবা ক'ব লগা আছে তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰিব। আৰু যদি এনেকুৱা ভিডিঅ' নতুনকৈ আৰু চাব বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি দিব।